নমস্কাৰ বন্ধুসকল, মই বিপ্লৱ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বিপ্লৱ ডেকালৈ। মই আজি আপোনালোকলৈ কেইটামান ষ্টৰি লৈ আহিছোঁ, যিকেইটা ষ্টৰি শুনিলে আপোনালোকৰ মনত আপোনালোকে প্ৰেৰণা পাব, উৎসাহ পাব। আপোনালোকে সাধুটো আৰম্ভণিৰ পৰা শেষলৈকে মন দি শুনিব। এজন মানুহে মেলাত বেলুন বিক্ৰী কৰি আছিল আৰু বেলুন বিক্ৰী কৰিয়ে তেওঁ জীৱিকা নিৰ্বাহ কৰিছিল। তেওঁ মেলাই মেলাই বেলুন বিক্ৰী কৰি ফুৰে। যেতিয়াই তেওঁ বেলুনৰ বিক্ৰীৰ সংখ্যা কমি যায়, তেতিয়াই তেওঁ এটা বুদ্ধি কৰিলে যে তেওঁ বেলুনত হাইড্ৰজেন গেছ ভৰোৱাই আকাশত বিভিন্ন ধৰণৰ বেলুন, ৰঙা, নীলা, হালধীয়া, সেউজীয়া, কমলা, গেৰুৱা বিভিন্ন কালাৰৰ বেলুন তেওঁ আকাশত উৰুৱাই দিয়ে। যেতিয়া বেলুনবিলাক আকাশলৈ উৰি যায়, তেতিয়া কণ কণ ল'ৰা ছোৱালীয়ে দূৰৰ পৰা দেখি বৰ আনন্দ পায় আৰু বেলুন কিনিবৰ কাৰণে দৌৰি আহে আৰু তেওঁৰ বিক্ৰীৰ সংখ্যাটো বাঢ়ি যায়। এনেদৰে এদিনাখন তেওঁ বেলুন বিক্ৰী কৰি আছিল আৰু তেতিয়াই সৌ দূৰ হৈ পৰা এটি কণমানি শিশুৱে এই কথাটো লক্ষ্য কৰি আছিল আৰু দেখিছিল যে আকাশত ৰঙা, নীলা, হালধীয়া, সেউজীয়া সকলো ধৰণৰ বেলুন আকাশত উৰি গৈছে, কিন্তু ক'লা ৰঙৰ বেলুনটো কিয় আকাশত উৰা নাই? বাৰে বাৰে তাৰ মনত এই প্ৰশ্নটো আহিবলৈ ধৰিলে আৰু এটা সময়ত তেওঁ দৌৰি আহিল, আহি বেলুন বেপাৰীটোৰ চোলাটো ধৰি পিছফালৰ পৰা টানিবলৈ ধৰিলে। আৰু যেতিয়া বেলুন বেপাৰীজনে পিছলৈ ঘূৰি চালে, তেতিয়া কণমানি শিশুটোৱে কৈছিল, আংকেল আংকেল আংকেল, যে খুৰা খুৰা, এই ক'লা ৰঙৰ বেলুনটো আকাশত নুৰে নেকি? আকাশত যে সকলোবিলাক বেলুন উৰিছে, ৰঙা, নীলা, হালধীয়া, সেউজীয়া সকলো বেলুন উৰিছে, কিন্তু এই ক'লা ৰঙৰ বেলুনটো আকাশত নুৰে নেকি? তেতিয়া বেলুন বেপাৰীজনে ক'লে, বোপায়ো, এই বেলুনটো যে উৰিছে, এই ৰঙা, নীলা, হালধীয়া, সেউজীয়া, ই বৰণৰ ওপৰত নিৰ্ভৰ কৰি আকাশত উৰা নাই, ই উৰিছে এই বেলুনটোৰ ভিতৰত ভৰাই দিয়া গেছটোৰ বাবেহে। অৰ্থাৎ মই যদি ক'লা বেলুনটোৰ ভিতৰতো এই গেছটো ভৰাই দিওঁ, তেনে ইও আকাশলৈ উৰি যাব, দূৰ দিগন্তলৈ উৰি যাব। আমি এই সাধুটোৰ জৰিয়তে কি বুজি পালোঁ? চাওক, আমাৰ দৈনন্দিন জীৱনতো আমি মানুহ জাতিটোৱে বিভিন্ন অজুহাত দেখুৱাওঁ। আমি বিভিন্ন সমস্যাক আমি কি কৰোঁ, অজুহাত হিচাপে দাঙি ধৰোঁ, যে মোৰ এইটো নাই, মোৰ খাবৰ কাৰণে ভাত নাই, মোৰ পঢ়িবৰ কাৰণে এখন ভাল টেবুল নাই, মোৰ যাবৰ কাৰণে এখন গাড়ী নাই, কলেজত যাবৰ কাৰণে মোক এখন ভাল স্কুটি নাই, ইত্যাদি ইত্যাদি আমি বিভিন্ন ধৰণৰ অজুহাত প্ৰদৰ্শন কৰোঁ আৰু আমি ভাবি লওঁ যে সেই সমস্যাটোৰ কাৰণেহে মই মোৰ লক্ষ্যত উপনীত হ'ব পৰা নাই। কিন্তু আপোনালোকে কাহিনীটোলৈ মন কৰক, আপুনি সাধুটোলৈ মন কৰক, যে যিদৰে বেলুনটো উৰিবৰ কাৰণে গেছৰ প্ৰয়োজন, তাত কোনো বৰণৰ ওপৰত নিৰ্ভৰ নকৰে। আমি মানৱ জাতিও, আমি মানুহেও, আমি কোনটো পৰিৱেশৰ পৰা ডাঙৰ হৈছোঁ, মই ধনী ঘৰৰ পৰা আহিছোঁ নে দুখীয়া ঘৰৰ পৰা আহিছোঁ, নে মই ক'লা নে মই বগা, নে মোৰ এখন হাত নাই, মোৰ এখন ভৰি নাই, এইবিলাক অজুহাত আচলতে আমি নিজেই সৃষ্টি কৰি লওঁ। যদি আমি আমাৰ ভিতৰত থকা মনোভাৱ, যিদৰে বেলুনটোৰ ভিতৰত থকা গেছটোৰ দৰে আমি আমাৰ ভিতৰত থকা মনোভাৱটো যদি আমি বঢ়াই তোলোঁ, আমি যদি বৃদ্ধি কৰোঁ, আমি আমাৰ ভিতৰত থকা আত্মবিশ্বাস যদি আমাৰ প্ৰবল হয় আৰু আমি কাম কৰাৰ যদি আমাৰ স্পৃহা থাকে, আমি অদম্য কষ্ট কৰাৰ যদি আমাৰ ইচ্ছা থাকে, তেনেহ'লে আমাৰ যিটো লক্ষ্য, আমাৰ যিটো উদ্দেশ্য, আমাৰ যিটো সপোন, সেই সপোনৰ দিশে আগবাঢ়ি যোৱাত নিশ্চয় আমাৰ অসুবিধা নহয় আৰু এদিন নিশ্চিতভাৱে আমি আমাৰ লক্ষ্যত উপনীত হ'ব পাৰিম। যিদৰে আমি যিমানেই হাইড্ৰজেন গেছ ভৰাম, সিমানেই বেলুনটো আকাশলৈ উৰি যাব, ঠিক তেনেদৰে আপোনাৰ ভিতৰত থকা মনোভাৱ যিমানেই সুদৃঢ় হ'ব, আপোনাৰ ভিতৰত থকা আত্মবিশ্বাস যিমানেই দৃঢ় হ'ব, আপুনি কাম কৰাৰ অদম্য শক্তি যিমানেই বঢ়াই তুলিব, সিমানেই আপুনি লক্ষ্যৰ ফালে আগবাঢ়ি গৈ থাকিব। আমাৰ সমস্যাবিলাক কেতিয়াও আমাৰ হেঙাৰ হৈ থিয় দিব নোৱাৰে। গতিকে বন্ধুসকল, আজিয়ে আমি প্ৰতিশ্ৰুতিবদ্ধ হওঁ, আজিয়ে আপুনি সংকল্প লওক যে আজি দিনটোৰ পৰাই মই মোৰ ভাবি থকা, কল্পনা কৰি থকা সপোনটোৰ দিশেৰে মই অগ্ৰসৰ হ'ম। মাত্ৰ মই মোৰ ভিতৰত থকা মোৰ ইচ্ছাটোক, মোৰ বিশ্বাস, মোৰ হেঁপাহ, মোৰ কাম কৰাৰ যিটো কৰ্মস্পৃহা যেন মই তাৰ স্পৃহাটো আমি বঢ়াই তোলোঁ আৰু আমাৰ মনোভাৱ যেন আমি বঢ়াই তোলোঁ আৰু আত্মবিশ্বাস যেন আমাৰ আগতকৈ দুগুণে আমি বাঢ়ি যায়, সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব আৰু দেখিব তেতিয়া আপুনি আপোনাৰ লক্ষ্যত অট'মেটিক, আপুনি ক'ব নোৱাৰাকৈ আপুনি আপোনাৰ দিশেৰে আপুনি আগবাঢ়ি গৈ আছে। আৰু মন কৰিব, আপুনি আপোনাৰ সমস্যাক এখন কাণেৰে সোমাই
এখন কাণেৰে, আৰু আপোনাক যদি কোনোবাই সমালোচনা কৰিছে তেনে এখন কাণেৰে সোমাই এখন কাণেৰে উৰুৱাই দিব, আৰু আপোনাক যদি কোনোবাই নেগেটিভ চিন্তা কয় যে এইটো তুমি নোৱাৰিবা, এইটো তোমাৰ দ্বাৰা নহ'ব, এইটো মোৰ দ্বাৰা নহ'ব, এইটো তুমি কৰিব নোৱাৰা, তোমাৰ নিচিনা ঘৰৰ ল'ৰা ছোৱালী ইমান দুখীয়া ঘৰৰ ল'ৰা হয়, তুমি এইটো কাম কৰিব নোৱাৰিবা, এইবিলাক অজুৱাক দেখাই লাভ নাই, মাত্ৰ আপুনি আপোনাৰ ভিতৰত থকা আত্মবিশ্বাস বঢ়াই তোলক। আজিলৈ ভিডিঅ'টো ইমানেই, যদি মোৰ ভিডিঅ'টি চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব, আৰু এনেকুৱা পৰৱৰ্তী ভিডিঅ'বিলাকতো মই এনেকুৱা ধৰণৰ কথা ক'বলৈ আপোনালোকক চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।